ডিপুলচন ডালাৰ চেশ্যনত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, এই ভিডিঅ'টোত আমি দুটা মিউচুৱেল ফাণ্ড কম্পেয়াৰ কৰি আপোনালোকক দেখাম। মিউচুৱেল ফাণ্ড দুটা স্মল ছেক্টৰৰ ফাণ্ড হয়। এটা হ'ল SBI স্মল কেপ ফাণ্ড ডাইৰেক্ট গ্ৰোথ আৰু আনটো হ'ল এক্সিছ স্মল কেপ ফাণ্ড গ্ৰোথ। এই দুটা কোম্পানীয়ে আপোনালোকক লং টাৰ্ম নাইবা শ্বৰ্ট টাৰ্মত কেনেকুৱা লাষ্ট ইয়াৰকেইটাত প্ৰফিট দেখালে আৰু কোনটো কোম্পানী আপুনি মিউচুৱেল ফাণ্ড হিচাপে ল'লে বেছি ভাল হ'ব ভিডিঅ'টোত গম পাব। গতিকে আশা কৰিছোঁ ভিডিঅ'টোৱে আপোনাক মিউচুৱেল ফাণ্ড ডিপ'জিট কৰাত সহায় কৰিব। আহকচোন আমি এই কোম্পানী দুটা কম্পেয়াৰ কৰি চাওঁ। আপোনালোকে মোৰ স্ক্ৰীণত দেখিছে যে যিটো গ্ৰীণ কালাৰৰ চাৰ্ট হয় সেইটো SBI স্মল কেপ আৰু যিটো ব্লু কালাৰ সেইটো আপোনাৰ এক্সিছ স্মল কেপ। যদি আমি 1 year হিচাপত চাওঁ, লাষ্ট 1 yearত কিন্তু মাজে মাজে SBI যদিও ওপৰত আছে কিন্তু শেষত আপোনালোকে দেখিছে যে দুটা কাৰ্ভে অলমষ্ট ছেম ৰিটাৰ্ণ জেনেৰেট কৰিছে। গতিকে 1 yearত SBI স্মল কেপ বা এক্সিছ স্মল কেপ আপোনালোকে ছেম প্ৰফিটে পাইছে। ঠিক তেনেকৈ যদি আমি 3 yearsত চাবলৈ যাওঁ তেতিয়াহ'লে আপোনালোকে দেখিছে যে কাৰ্ভডাল অলমষ্ট ছেম। কেতিয়াবা যদি SBI ওপৰত গৈছে, কেতিয়াবা এক্সিছ ওপৰত গৈছে, কিন্তু শেষত অলমষ্ট ছেম প্ৰফিটে আপোনালোকে পাইছে। কিন্তু যদি 5 yearsত চাওঁ তেতিয়াহ'লে এক্সিছ যিটো স্মল কেপ ফাণ্ড এইটোৱে SBI স্মল কেপক বহুত ডিফাৰেঞ্চত পিছ পেলাইছে। আপোনালোকে দেখিছে এই যে ব্লু কাৰ্ভ, এই কাৰ্ভডাল এইডাল গ্ৰীণ কাৰ্ভক বহুত ডিফাৰেঞ্চত ক্ৰছ কৰিছে আৰু এক্সিছ স্মল কেপে ভাল প্ৰফিট SBI স্মল কেপতকৈ দিছে। গতিকে আমি লং টাৰ্ম হিচাপত চালে মোৰ দেন 3 yearsৰ ওপৰত যদি আমি চাওঁ তেতিয়াহ'লে মই ভাবোঁ এক্সিছ স্মল কেপে SBI স্মল কেপতকৈ বহুত গুণে ভাল কাম কৰি আছে আৰু হয়তো আশা কৰিছোঁ অহা দিনতো কৰিব। আৰু কিয় মই স্মল কেপ আলোচনা কৰিছোঁ, জানেই যে মিউচুৱেল ফাণ্ড যেতিয়া আপুনি থ'ব তেতিয়াহ'লে আপুনি ৰিস্ক ফ্ৰী, আপোনাৰ কাম মেনেজাৰে কৰিব। ফাণ্ড মেনেজাৰে যিহেতু আপোনাৰ ৰিস্ক এখেতৰ হাতত লৈছে, গতিকে আপুনি লাৰ্জ কেপত থোৱাতকৈ স্মল কেপত থ'লে তেখেতসকলে যিহেতু এক্সপাৰ্ট পাৰ্চন, নিশ্চয় আপোনাক প্ৰফিট বেছি কৰি দিব। ষ্টকৰ ক্ষেত্ৰত কথাটো অকণমান বেলেগ। ষ্টকত স্মল কেপত থ'লে ৰিস্ক বেছি হৈ যায় আৰু ষ্টকৰ হেণ্ডেল আপুনি নিজে কৰে। গতিকে ষ্টকত সেইকাৰণে লাৰ্জ কেপ মিড কেপত ইনভেষ্ট বেছি কৰিব লাগে। কিন্তু স্মল কেপত মোৰ ভিউ পইণ্ট হিচাপত মই কৈছোঁ যে স্মল কেপ মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিলে লং টাৰ্মত ভাল প্ৰফিট পোৱা যায়। এতিয়া যদি আমি চাওঁ লাষ্ট 1 yearত কিমান কোনটো মিউচুৱেল ফাণ্ডে পাৰ্চেণ্টেজ হিচাপত আপোনাক প্ৰফিট দিলে। 1 yearত আপুনি এই চাইডটোত দেখিছে, এইটো SBI, এইটো এক্সিছ। 20.6% SBI দিছে আৰু এক্সিছে 23.0%। SBI 3 yearsত 41.5, কিন্তু 3 yearsত এক্সিছে অকণমান কম দিছে 4.9%। কিন্তু 5 yearsত SBI 17.3%ৰ তুলনাত এক্সিছে আপোনাক 21.5% প্ৰফিট জেনেৰেট কৰি দিছে। গতিকে এক্সিছ এটা ভাল মিউচুৱেল ফাণ্ড হিচাপে মই ক'ব পাৰোঁ। ঠিক তেনেকৈ যদি আমি প্ৰ'ছ আৰু কনছৰ বিষয়ে চাওঁ তেতিয়াহ'লে গম পাম যে এক্সিছ SBIতকৈ অকণমান ভাল। বাকীকেইটা আপোনালোকে চাই ল'ব, স্ক্ৰীণত আছে পইণ্টকেইটা। কিন্তু মই শেষৰ পইণ্টটো লৈ আহিছোঁ। এক্সপেন্স ৰেচিঅ' এটা মিউচুৱেল ফাণ্ডত অতি দৰকাৰী বস্তু। SBIৰ এক্সপেন্স ৰেচিঅ' 0.73%, কিন্তু এক্সিছৰ 0.5। তেতিয়া এক্সপেন্স ৰেচিঅ' কি হয়, যদি ফাণ্ডটো আপুনি উইথড্ৰ কৰিব বিচাৰে তেতিয়াহ'লে তাত এটা এক্সিট ৰেচিঅ' থাকে। কিন্তু এক্সপেন্স ৰেচিঅ'টো এনেকুৱা ৰেচিঅ' যিটোত আপুনি যদি 100 টকাত হয় তাৰ পৰা 0.53% এক্সিছে কাটি দিব
আৰু SBI কিন্তু তাতকৈ অকণমান বেছি কাটিব 0.73%। গতিকে এই পেৰামিটাৰটো আপোনালোকে চাব লাগে। এই হিচাপতো কিন্তু এক্সিছ মিউচুৱেল ফাণ্ড স্মল কেপ ফাণ্ডটো SBIতকৈ ভাল। গতিকে শেষত আপোনালোকক 5টা টপ হোল্ডিঙৰ বিষয়ে ক'বলৈ ওলাইছোঁ। এক্সিছৰ লাষ্ট যদি আমি টপ হোল্ডিং চাওঁ তেতিয়াহ'লে ব্লু ষ্টাৰ, টিবেনী আৰু ঠিক তেনেকৈ কেইটামান আন স্মল কেপ আছে। আৰু এক্সিছৰ নাৰায়ণা হৃদয়ালয়, SCCL প্ৰডাক্ট, গেলেক্সি ছাবষ্টেন্স, তেনেকৈ ফাইন অৰ্গেনিক, এনেকুৱা 5টা টপ হোল্ডিঙত এক্সিছ মিউচুৱেল ফাণ্ডে ইনভেষ্ট কৰে। গতিকে আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকক নিশ্চয় হেল্প কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।